হেল্ল' ডেয়াৰ ষ্টুডেণ্ট আজি মই লৈ আহিছোঁ ক্লাছ এইটৰ জাতীয় বিদ্যালয় পাঠ্যপুথিৰ ইংলিছৰ লেচন নম্বৰ ফ'ৰ গ্ৰেণ্ড ফাদাৰ উইচৰ ছেকেণ্ড পাৰ্ট ইতিমধ্যে মই ফাৰ্ষ্ট পাৰ্ট আগবঢ়াইছোঁ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দি আছে যদি চোৱা নাই তেন্তে চাই ল'বা মই অতি সহজতে এই চেপ্তাৰটি অসমীয়াত আলোচনা কৰিম ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবা আৰু যদি প্ৰথমবাৰৰ বাবে চেনেললৈ লৈছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু এনেধৰণৰ ভিডিঅ' পাবলৈ ন'টিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা ত' প্ৰথমতে চোৱা গ্ৰেণ্ড ফাদাৰ ৱাজ কনটেণ্ট নট কনটেণ্ট উইথ গ্ৰয়িং ট্ৰিজ ইন আৱাৰ কম্পাউণ্ড মানে আমাৰ চৌহদত গছ গজাত গছ যে গজিবোৰ ধৰিছিল এইবোৰ চাই গ্ৰেণ্ড ফাদাৰ কিন্তু বেছি সন্তুষ্ট হোৱা নাছিল ডিউৰিং দ্য ৰেইনি ছিজন মানে বাৰিষাৰ সময়ত হি উউড ৱাক ইন টু দ্য জাংগল আৰ্মটিং এণ্ড চাপ্লিং উইথ ছি উড প্লান্ট ইন দ্য ফৰেষ্ট বৰষুণৰ সময়ত গ্ৰেণ্ড ফাদাৰে কি কৰিছিল হাবিত গৈছিল জংঘলত গৈছিল গৈ বিভিন্ন প্ৰকাৰৰ গছপুলি বীজ এইবোৰ ৰোপণ কৰিছিল তাৰ চোৱা চিতা কৰিছিল সেইকাৰণে মানে বাৰীত থকা মানে নিজৰ ঘৰৰ চৌহদত থকা গছ গছনিক লৈ ইমান বেছি সন্তুষ্ট নাছিল দ্য ফাৰ্ষ্ট টাইম উই ডিড দিছ আই হেড প্ৰটেষ্টেড কবিয়ে কৈছে মই প্ৰথমতে ইয়াৰ প্ৰতিবাদ কৰিছিলোঁ হোৱাট হোৱাটছ দ্য ইউজ হৌ ইজ গয়িং টু চি দেম যে মই কৈছিলোঁ কবিয়ে কৈছে যে মই কৈছিলোঁ এইবোৰ কিয় ৰোপণ কৰিব লাগে গছবোৰ এই গছজোপাক এই গছবোৰ কোনে চাব উই আৰ নট প্লান্তিং দেম চিম্পলি টু ইম্প্ৰুভ দ্য ভিউ ৰিপ্লাই গ্ৰেণ্ড ফাদাৰ তেতিয়া ককা দেউতাকে উত্তৰ দিছিল যে মই এই গছবোৰ যে ৰোপণ কৰিছোঁ ভিউৰ কাৰণে নহয় মানে দৃশ্যৰ কাৰণে নহয় যাতে মানুহে চাই ভাল পাওক সেইকাৰণে নহয় উই আৰ প্লান্তিং দেম ফৰ দ্য ফৰেষ্ট এইবোৰ আমি হাব জংঘলৰ বা হাবিৰ কাৰণে ৰোপণ কৰিছোঁ এণ্ড ফৰ দ্য এনিমেলছ কিহৰ কাৰণে এনিমেলছৰ কাৰণে জীৱ জন্তু এণ্ড বাৰ্ড চৰাই চিৰিকটিৰ কাৰণে লিভ হিয়ৰ এণ্ড নিড মোৰ ফুড এণ্ড চেলটাৰ মানে চৰাই চিৰিকটিৰ জীৱ জন্তুৰ কাৰণে থকাৰ ব্যৱস্থা খোৱাৰ ব্যৱস্থাৰ কাৰণে এই জংঘল মানে বনাইছে মানে ককাইদেউতাই বিভিন্ন গছবোৰ ৰোপণ কৰিছে সি এড এড য়েছ মেইন নিউট্ৰিছ টু ককা দেউতাকে কৈছে যে মানুহৰ গছৰ প্ৰয়োজন টু কিপ দ্য ডেজাৰ্ট এৱে নহ'লে মৰুভূমি হৈ যাব মানে মৰুভূমিৰ পৰা আঁতৰত থাকিবলৈ আমি গছ ৰোপণ কৰিব লাগে টু এট্ৰেক্ট ৰেইন মানে বৰষুণক আকৰ্ষণ কৰাৰ কাৰণে ফৰ ফ্ৰুইটছ এণ্ড ফ্লাৱাৰছ লিভ এণ্ড ছিড মানে বৰষুণ ফল ফুল তাৰপিছত গছৰ পাত বীজ এইবোৰৰ কাৰণে বৰষুণৰ প্ৰয়োজন য়েছ ফৰ থিম বা টু যে কাঠৰ কাৰণেও গছৰ প্ৰয়োজন বাট মেইন আৰু কাটিং ট্ৰিজ উইদাউট ৰিপ্লেচিং ডেম কিন্তু মানুহে কি কৰে গছবিলাক কাটি থাকে কিন্তু গছ লগোৱাৰ পৰিৱৰ্তে মানুহে গছ কি কৰে কাটে ইফ ইউ ড'ন প্লান্ট এ ফিউ ট্ৰিছ আৱাৰ চেল্ফ এট টাইম উইল কাম হোৱেন হিউ দ্য ৱৰ্ল্ড উইল বিকাম ৱান গ্ৰেট ডেজাৰ্ট যদি আমি কি কৰোঁ গছবোৰ ৰোপণ নকৰোঁ তেন্তে এদিনাখন এনেকুৱা সময় আহিব যে সমগ্ৰ পৃথিৱী মৰুভূমিলৈ পৰিণত হ'ব দ্য থট অফ এ ৱৰ্ল্ড উইডাউট ট্ৰিছ বিকাম এ শ্বৰ্ট অফ এ নাইট মিৰ ফৰ মি এণ্ড আই হেল্প গ্ৰেণ্ড ফাদাৰ ইন হিষ্ট্ৰি প্লান্টিং উইদাউট এনি কমপ্লেইণ্ট মানে গছবিহীন পৃথিৱীটো মোৰ কাৰণ এটা দুঃস্বপ্ন হৈ পৰিব আৰু ময়ো কি কৰিছিলোঁ কবিয়ে কৈ আছে মই গ্ৰেণ্ড ফাদাৰৰ লগত কোনো কমপ্লেইন নকৰাকৈ তেখেতৰ লগত গছ ৰোৱাত সহায় কৰিছিলোঁ দ্য ট্ৰিজ হেভ বিন ষ্টেণ্ডিং ষ্টিল থাউজেণ্ড অফ ইয়াৰ বাট ওৱান দ্য ট্ৰিজ উইল ৱাক এগেইন গ্ৰেণ্ড ফাদাৰ অফেঞ্চ এড গ্ৰেণ্ডফাদাৰে প্ৰায়ে কৈ থাকে যে ট্ৰিজবিলাক গছবিলাক এনেদৰে ৰৈ আছে বহু হাজাৰ বছৰ ধৰি আৰু এদিনাখন কি কৰিব নিশ্চয় এই গছবিলাকে খোজকাঢ়িব ওৱান ডে উই ফাউণ্ড এন আইলেণ্ড এদিনাখন আমি এটা দ্বীপ পাইছিলোঁ এ স্মল ৰকী আইলেণ্ড ইন ড্ৰাই ৰিভাৰ ভেট মানে এই দ্বীপটো ক'ত আছিল ৰিভাৰত মানে নদীত এটা আইলেণ্ডত এটা শুকান নদীত এই দ্বীপটো আছিল ৰিভাৰ ৱেট লাইক দিছ ওৱান ৱাজ কমন ইন দ্য ফুট হিলছ মানে পাহাৰৰ জাতিত এনেকুৱা দ্বীপ বহুত কমন দেখাই যায় প্ৰায় ডে আৰ কমপ্লিটলি ড্ৰাই ইন ছামাৰ আৰু এই দ্বীপ এই দ্বীপবিলাক সম্পূৰ্ণৰূপে ড্ৰাই মানে শুকান কোন সময়ত ছামাৰ মানে গৰমৰ সময়ত এই দ্বীপবিলাক শুকান হৈ থাকে বাট ফ্লাডেড ডিউৰিং দ্য মনচুন ৰেঞ্জ আৰু যেতিয়া বাৰিষাকালত বৰষুণ হয় তেতিয়া দ্বীপৰ চাৰিওপিনে বানপানীৰ সৃষ্টি হয় পানীৰে পৰিপূৰ্ণ হৈ থাকে স্মল মেংগ' ট্ৰি ৱাজ গয়িং অন দ্য আইলেণ্ড আৰু এটা সৰু আম গছৰ আম গছ এটা সেই দ্বীপত বাঢ়ি আছিল দেখা পোৱা গৈছিল এটা দ্বীপত দ্বীপটোত এটা আম গছ আছে ইফ ওৱান স্মল থ্ৰী কেন গ্ৰ' হিয়াৰ শ্ব' কেট আদাৰ্ট গ্ৰেণ্ডফাদাৰ তেতিয়া গ্ৰেণ্ড ফাদাৰে কৈছিল যদি এটা সৰু আম গছ তাত জীয়াই থাকিব পাৰে তেন্তে অন্য গছ কিয় জীয়াই নাথাকিব নোৱাৰিব এ চুন এজ দ্য ৰেইন চেট ইন যেতিয়া বাৰিষাকাল আৰম্ভ হৈছিল এণ্ড হোৱাইল্ড ৰিভাৰ কুড ষ্টীল বিক্ৰষ্ট যেতিয়া নদী পাৰ হ'ব পৰা গৈছিল উই ছেট আউট উইথ এ নাম্বাৰ অফ টেমাৰ টেমাৰিন লেভ্ৰম এণ্ড কল ট্ৰি চেপ্লিং এণ্ড কাটিং গ্ৰেণ্ডফাদাৰে বিভিন্ন ধৰণৰ গছ তাত লৈ গৈছিল এ ছবোৰ গছ লৈ গৈছিল টেমৰিন লেভৰিন এণ্ড কৰেল ট্ৰি এইবোৰ লৈ গৈছিল ৱেছ পেণ্ড দ হল দে প্লান্টিং ডেম অন দ্য আইলেণ্ড আমি কবিয়ে কৈছে আমি এই গোটেই গছবিলাক তাত ৰোপণ কৰিছিলোঁ গোটেই দিনেই দ্য মনচুন ছিজন ৱাজ ফুল অফ ছাৰপ্ৰাইজ ফ্ৰম ট্ৰিজ এণ্ড প্লান্টছ মানে বাৰিষাকালটো গছ গছনিৰ কাৰণে গছবোৰৰ কাৰণে কি আছিল এটা আচৰিত আছিল এট এভৰি টাৰ্ণ প্ৰতিটো সময়ত দেৰ ৱাজ চামথিং নিউ টু চি কিবা এটা নতুন দেখা পোৱা গৈছিল আউট অফ দ্য আৰ্থ এণ্ড ৰক লিভলেছ ব মেজিক টাচ অফ দ্য ৰেইঞ্চ হেডব লাইফ এণ্ড গ্ৰীণনেছ মানে বৰষুণৰ যাদুকৰী স্পৰ্শ হয় যিবিলাক গছৰ ডাল পাত এইবোৰ নাই সেইবোৰলৈ যেন এটা সেউজীয়া কঢ়িয়াই আনিছিল এটা নতুন এটা জীৱন যেন দিছিল এনেকুৱা লাগিছিল বৰষুণ পৰিলেই ওৱান কুড চি দ্য ভাইনছ গ্ৰয়িং তাত লতাজাতীয় উদ্ভিদবোৰ গ্ৰ' মানে তোমাৰ বৃদ্ধি হোৱা দেখা পোৱা গৈছিল প্লাণ্ট স্প্ৰেং আপ দ্য ম'ষ্ট আনলাইকলি প্লেচেছ মানে যি ঠাইত গছ আমি গছৰ উপস্থিতি কল্পনাই কৰিব নোৱাৰি সেইবিলাক ঠাইতো গছ গজিছিলে পিপল ট্ৰি উড টেক ৰোড ইন দ্য চিলিং এটা পিপল ট্ৰি মানে আসদ গছ ঘৰৰ মানে ককাদেউতাৰ যি তোমাৰ বাউণ্ডেৰী আছিল মানে ঘৰৰ মুধচত এটা পিপল ট্ৰি দেখা পোৱা গৈছিলে মেংগ' ট্ৰি উড স্পাউণ্ড ইন দ্য উইণ্ড' ছিল মানে খিৰিকীৰ ওচৰত এটা

যেতিয়া মই হলিডে' পাইছিলোঁ বন্ধ পাইছিলোঁ তেতিয়া মই গ্ৰেণ্ড পেৰেণ্টছৰ সৈতে মানে ককা বা আইতাৰ সৈতে মই কটোৱা নাছিলোঁ মই মোৰ ফাদাৰৰ সৈতে দেউতাৰ সৈতে দিল্লীত আছিলোঁ মেন হোৱাইল্ড মাই গ্ৰেণ্ড ফেৰেণ্ড চ'ল্ড দ্য হাউচ এণ্ড ৱেন টু ইংলেণ্ড মেন হোৱাইল্ড মাই গ্ৰেণ্ড ফেৰেণ্ড চ'ল্ড দ্য হাউচ এণ্ড ৱেন টু ইংলেণ্ড আৰু ইয়াৰ মাজতে মোৰ ককা দেউতাকে গঢ়টো বিক্ৰী কৰিছিল আৰু ইংলেণ্ডলৈ গুচি গৈছিল ছেভেৰেল ইয়াৰ্ছ লেটাৰ বহু বছৰ পিছত এই ৰিটাৰ্ণটো ডেৰহাদুন মই ডেৰহাদুনলৈ উভতিছিলোঁ আই ফাৰ্ষ্ট ভিজিটেড দ্য অল্ড হাউচ মই প্ৰথমতে সেই পুৰণি ঘৰটোলৈ গৈছিলোঁ কবিয়ে কৈ আছে দেন আই ৱৰ্ক আউট টুৱাৰ্ড দ্য ৰিভাৰ বেট ইট ৱাজ ফেব্ৰুৱাৰী আৰু ফেব্ৰুৱাৰী মাহত মই মাহটো আছিল ফেব্ৰুৱাৰী আৰু মই ক'ত গৈছিলোঁ সেয়ে যে ৰিভাৰ বেট মানে নদীৰ বুকুত যে এটা তোমাৰ এটা আইলেণ্ড আছে দ্বীপটো আছে সেই তাত যে গছটো ৰোপণ কৰিছিল আই লুক এক্ৰছ দ্য ড্ৰাই ৱাটাৰ কৰ্চ এণ্ড মাই আই চাৰ ইমিডিয়েটলি কট আপ দ্য ব্ৰেড টেকিং ৰেড ব্লুমছ অফ দ্য কডৰেল ব্ল'চুম আৰু মই যেতিয়া সেই দ্বীপটোৰ ওচৰলৈ গৈছিলোঁ তেতিয়া মই দেখা পাইছিলোঁ দেখা পাই মোৰ চকুযুৰি একদম তোমাৰ ফুলি মানে কিবা এটা আচৰিত হৈ গৈছিলোঁ কাৰণ তাত বিভিন্ন গছবোৰ গজি আছিল তোমাৰ গছবোৰত ফুলবোৰ একেবাৰে ব্লচম মানে জিলিকি আছিল এনেকুৱা মোৰ চকু তাৰ পৰা আঁতৰ কৰি আনিব নোৱাৰিছিলোঁ কবিয়ে কৈ আছে দ্য আইলেণ্ড ৱাজ লুকিং লাইক এ স্মল গ্ৰীণ পেৰাডাইজ ইন দ্য কনট্ৰেষ্ট উইথ দ্য ড্ৰাই ৰিভাৰ বেট আৰু এনেকুৱা লাগিছিল যে সেই দ্বীপটো যেন এটা নদীৰ দ্বীপৰ নদীৰ মাজত থকা দ্বীপটোত এটা পেৰাডাইচ পেৰাডাইচ মানে স্বৰ্গ যেন লুকাই আছে স্বৰ্গ নিচিনা মই গছ বিলাকৰ ওচৰলৈ গৈছিলোঁ আৰু এনেকুৱা লাগিছিল যে গছবিলাক মোক জানে দ্য হুইচ পাৰ্ট এম ডিম চেলভ এণ্ড বিকম মিনিয়াৰ আৰু মোৰ এনেকুৱা লাগিছিল যে এই গছবিলাকে নিজৰ মাজতে কিবা ফুচফুচাই আছে আৰু মোৰ ওচৰলৈ আহি আছে লুকিং এৰাউণ্ড মই সকলোপিনে ঘূৰি চাইছিলোঁ আই নটিছ ডেট মই লক্ষ্য কৰিছিলোঁ যে স্মল আৰ ট্ৰিজ প্লাণ্টছ এণ্ড গ্ৰাছেছ আৰ স্প্ৰেং আউণ্ডাৰ দ্য প্ৰটেকশ্যন যে মই দেখা পাইছিলোঁ ইয়াতো ডাঙৰ কিছু গছ দেখাই পাইছে পিকচাৰত আৰু তলত কিছুমান গাছাতীয় উদ্ভিদ গজা দেখা পোৱা গৈছে প্ৰটেকশ্যনৰ সেইবিলাক ডাঙৰ গছবিলাকে সেইবিলাক প্ৰটেকশ্যন দিয়া আছে য়েছ দ্য ট্ৰিছ মাই গ্ৰেণ্ড ফাদাৰ হেড প্লানটেড লং এগ' হেড মাল্টিপ্লাইড আৰু হয় আৰু এই গছবিলাকেই মোৰ গ্ৰেণ্ড ফাদাৰে বহুদিন আগত তাত ৰুইছিল দে ৱেৰ ৱাকিং এগেইন সিহঁতে আকৌ খোজকাঢ়িব ধৰিছে ইন ওৱান স্মল কৰ্ণাৰ অফ দ্য ৱৰ্ল্ড পৃথিৱীৰ এটা চুকত গ্ৰেণ্ড ফাদাৰ উইচ হেড কাম ট্ৰু গ্ৰেণ্ড ফাদাৰৰ ইচ্ছা ফাইনেলি কি হৈছে সফল হৈছে এইটো সঁচা হৈছে গতিকে এইখিনি আছিল চেপ্টাৰটো ইয়াৰ পৰা আমি এটা নীতি শিক্ষা পাইছোঁ মৰেল পাইছোঁ যে একচুৱেলি আমি গছবিলাক কাটিব নালাগে কাৰণ জৈৱ বৈচিত্ৰ আমি ৰক্ষা কৰাটো অতিকৈ প্ৰয়োজনীয় যি গছ থাকিলেহে মানুহ থাকিব জৈৱ বৈচিত্ৰ পৃথিৱীত বৰ্তি থাকিব গতিকে আজিৰ কাৰণে ইয়াতে সামৰিলি ভিডিঅ'টো চাই কেনেকুৱা লাগিছে নিশ্চয় কমেণ্ট বক্সত জনাবা মই নেক্সট ভিডিঅ'ত তোমালোকৰ লৈ কুৱেশ্যন আনচাৰ লৈ আহিম এইবচ চাইটপাৰ্টিৰ গ্ৰামাৰখিনি আলোচনা কৰিম যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ